হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম রাজ্যজুড়ি অরুণোদয় আঁচনি তিনি শুভারম্ভণি লোকসেবা ভবনের অরুণোদয় তিনি শুভারম্ভণি করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় 32 লাখ নতুন হিতাধিকারীয়ে লাভ করব অরুণোদয় সুবিধা রেশন কার্ড না থাকলে নাপাব অরুণোদয় সুবিধা কাছাৰৰ দুই কিশোৰীক অপহৰণ কৰি মিজোৰামৰ ধৰ্ষণ স্কুললৈ যোৱাৰ পথত দুই ছাত্ৰীক অপহৰণ কৰি দি মিজোৰামৰ লজত ধৰ্ষণ কৰে দুই যুৱকে আজাদ হুছেইন বৰভূঞা নামৰ এজনৰ বিৰুদ্ধে লাইলাপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল এতিয়াও পলাতক দুই ধৰ্ষণ কৰে মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গোচৰ তৰিবলৈ ওলাই আহিল একাংশ লোক বৃহস্পতিবাৰে পুৱাই ডিব্ৰুগড় সদৰ থানাত ভিৰ প্ৰবঞ্চিত লোকসকলক উজনি অসমৰ বহুসংখ্যক লোকে ইতিমধ্যে ৰুজু কৰিছে গোচৰ ট্ৰেডিং এপৰ জৰিয়তে কোটি কোটি টকা আত্মসাত কৰিছিল মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিয়ে সোণাপুৰৰ কষ্টলী উচ্চাৰিত অঞ্চলত প্ৰশাসনৰ বিশেষ ফলক কষ্টলী উচ্চাৰিত স্থানক জনজাতীয় আব্যস্তলীৰ চৰকাৰী ভূমি হিচাপে চিহ্নিত কষ্টলীৰ আন কেইবাটাও স্থানত চলিব প্ৰশাসনৰ উচ্চ অভিযান নিৰাপত্তাৰক্ষীৰ বিশাল বাহিনী লৈ ম্যাদী ভূমিত প্ৰশাসনে চলাব মিয়া শ্ৰমিকক লৈ মৰাণৰ হিংৰিজান চাহ বাগিচাৰ উত্তপ্ত পৰিস্থিতি বাগিচা পৰিচালক 25 জন মিয়া শ্ৰমিকক গোপনে কামত নিয়োজিত কৰাৰ চেষ্টা মিয়া শ্ৰমিকৰ লগতে বাগিচা পৰিচালকক ঘেৰাও ক্ষুব্ধ স্থানীয় চাহ শ্ৰমিক তথা দল শীতৰ আগমনৰ প্ৰাক্ষণত ৰাজ্যত ঊৰ্ধগামী পাৰাস্তম্ভ গ্ৰীষ্ম প্ৰবাহে ধৰিছে উজনি নামনি গুৱাহাটীত আজি সৰ্বাধিক তাপমাত্ৰা 39 ডিগ্ৰী চেলচিয়াছ অক্টোবৰৰ শেষলৈ ৰাজ্যত থাকিব গৰমৰ প্ৰকোপ উৎকট গৰমৰ দৰে এইবাৰ শীতৰ প্ৰকোপো বৃদ্ধিৰ সম্ভাৱনা অসম আৰু মেঘালয়ৰ টেক্সি চালকৰ মাজত সংঘাতৰ উপকণি মেঘালয়ত অসমৰ বাণিজ্যিক বাহনত পুনৰ নিষেধাজ্ঞাৰ মেঘালয় টেক্সি সন্থাৰ আন্দোলন পৰ্যটনস্থলীত অসমৰ বাহন প্ৰৱেশৰ বিৰুদ্ধে অটল মেঘালয় টেক্সি জম্মু কাশ্মীৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ শ্ৰীনগৰ প্ৰধানমন্ত্ৰী মোদীৰ দ্বিতীয় পৰ্যায়ৰ প্ৰচাৰ অভিযান শ্ৰীনগৰৰ পিছত কাটাৰত নিৰ্বাচনী সভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে 25 ছেপ্টেম্বৰ দ্বিতীয় পৰ্যায় আৰু 1 অক্টোবৰত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন লেবাননত ৱাকি টকি বিস্ফোৰণ নিহত সংখ্যা 32 গৰাকীলৈ বৃদ্ধি ৱাকি টকি বিস্ফোৰণত আহত হৈছে 3,250 জন ৱাকি টকি বিস্ফোৰণত আহত হৈছে হিজবুল্লাৰ কেইবাজনো কেডাৰ ধাৰাবাহিক পেজাৰ তথা ৱাকি টকি বিস্ফোৰণক লৈ আতংকিত হৈছে লেবাননবাসী পেজাৰ বিস্ফোৰণ সন্দৰ্ভত কাইলৈ অনুষ্ঠিত হ'ব ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠক হেডলাইনছ আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ গাঁওচৰ জিলা খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা কলিয়াবৰত পুনৰ দিন দুপৰতে চিকাৰ কৰিলে ঢেকীয়াপঠীয়া সোণাৰী গাঁৱত দুটা বাঘে আক্ৰমণ কৰিলে পথাৰত এৰাল দিয়া গৰুক বদলা পদ্ম আটা ক্ষেত্ৰ পথাৰত বাঘে গৰু চিকাৰ কৰা দেখি হোৱা দোৱা লাগে গাঁওবাসীৰ মাজত স্থানীয় ৰাইজে হুলস্থুল কৰাৰ পিছতে গৰু এৰি পুনৰ হাবিত প্ৰৱেশ কৰিলে বাঘ দুটাই অঞ্চলটোত মুক্ত বিচৰণ কৰি থকা দুটাকৈ বাঘে ধাৰাবাহিকভাৱে পশুধন চিকাৰ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী ইপিনে প্ৰায় দুমাহে বাঘ দুটাক পিঞ্জৰাবদ্ধ কৰিব নোৱাৰা বন বিভাগে হাতীত উঠি দিছে টহল বুধবাৰে নাম কামাখ্যা গাঁৱৰ এঘৰৰ পাছফালে বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে আৰু বাঘ দেখাৰ পিছৰে পৰা আতংকিত হৈ পৰিছে স্থানীয় লোকসকল অৱশ্যে পাছত স্থানীয় লোকে ফটকা ফুটোৱাৰ পিছতে পুনৰ জংঘললৈ গুচি যায় যদিও আজি পুনৰ পথাৰত মুক্ত বিচৰণ কৰে এই দুটা বাঘে আগবঢ়াইছো দিবাকৰ দাসৰ বিশেষ প্ৰতিবেদন কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু কিছু সময় পূৰ্বে সোণাৰী গাঁৱৰ যি পথাৰ আছে গৰু চৰণীয়া পথাৰ তাত দুটাকৈ বাঘে এটা গৰু নিধনৰ চেষ্টা চলাইছিল অৱশ্যে সৌভাগ্যক্ৰমে স্থানীয় ৰাইজৰ তৎপৰতা বা হুলস্থুল দেখি গৰুটো এৰি থৈ বাঘ দুটা হাবিলৈ হাবিলৈ গুচি গৈছে কিন্তু মই দেখুৱাইছোঁ এই যিসমূহ পথাৰ ইয়াত সোণাৰী গাঁৱৰ ৰাইজে গৰু চৰাই আৰু দেখা গৈছে এই এনেকুৱা গৰু চৰাই থকাৰ অৱস্থাতে কিন্তু বাঘে হাবিৰ পৰা ওলাই আহি গৰু চিকাৰ কৰিছে আৰু বন বিভাগে ইতিমধ্যে তৎপৰ হৈছে টহল দিবৰ বাবে হাতীও আনিছে আমি যিহেতু ইয়াত বন বিষয় আছে দেখা গৈছে আজি দিনতে এটা গৰু চিকাৰ কৰিলে বাঘ দুটাকৈ বাঘে হয় এতিয়া দিনতে আজি আমাৰ যিখন ক্ষেত্ৰ বুলি কয় ক্ষেত্ৰৰ ওচৰত এৰি দিয়া গৰু আছিল গাই এজনী এতিয়া দুটা বাঘে আক্ৰমণ কৰিছে বুলি কৈছে গাইজনী বেছি জখম হোৱা নাই এতিয়া ভেটেনেৰি ডক্টৰক মাতি দিয়া হৈছে ডক্টৰে বেজী চেজি দিছে গাইজনী সুস্থ হ'ব কিন্তু হ'লেও মানে দিন দুপৰতে বাঘে আক্ৰমণ কৰালে এতিয়া ৰাইজে দুটা বুলি কৈছে আমিতো নেদেখিলোঁ আমি হাতী লৈ পেলাই অন্য চাইডে ডিউটিত কৰিছিলোঁ
গতিকে আমি আহি এতিয়া আমাৰ হাতী দিও আৰু আমাৰ বিভাগীয় যিখন গাড়ী আছে আমি সহকৰ্মী সকলো লগত লৈ আমি বাঘটো বিচাৰি চলাত কৈছোঁ যদিও এতিয়ালৈকে আমি বাঘটো মানে নিজেই প্ৰত্যক্ষ কৰা নাই। হাতী এতিয়া বৰ্তমান আমাৰ এটা আহি পালে যোৱাকালি। হাতীটো এতিয়া আমি ৰাতিপুৱা যেতিয়া 8 বজাৰ পিছৰ পৰা আমি এতিয়া য'ত বাঘ মানে বেছিকৈ ওলাই বুলি কয় সেই জেগাবিলাকত আমি এতিয়া হাতী লৈ তহলৈ গৈছোঁ, মানে য'ত আমি খোজকাঢ়ি তহলৈ কৰাত আমাৰ নিজৰ জীৱনৰ প্ৰতি ভাবুকি আছে সেই জেগাত আমি হাতী লৈ ডিউটি কৰিছোঁ আৰু বাগানৰ পাতচিঙা মানুহখিনি সহায় হ'ব আমি হাতীটো লৈ। ফেঞ্চিঙৰ যোৱাকালিৰ পৰা আমাৰ এইটো যিটো মানে ফেঞ্চিং যেনি যাব সেই যিটো বাটটো মানে বহলকৈ জংঘল চাফা কৰা কাম হৈ আছে, ডেইলি 10জনকৈ আমাৰ বনুৱাই কাম কৰি আছে। নিশ্চয়কৈ মই দেখুৱাম পুনৰ দৃশ্য। এই মুহূৰ্তত এই হাতী আনি বিভিন্ন স্থানত টহল দিছে আৰু তাৰ লগত আজি ফেঞ্চিঙৰ ব্যৱস্থাৰ কথা কোৱা হৈছে, সেই ফেঞ্চিং দিবলৈ তৎপৰ হৈছে আৰু যিসমূহ স্থানে ফেঞ্চিং যাব তাত জংঘল চাফা কৰা কাম চলি আছে আৰু তাৰ মাজতে দেখা গৈছে বাঘৰ যি আতংক কিন্তু অব্যাহত আছে আৰু দিন দুপৰতে চৰণীয়া পথাৰতে গৰু চিকাৰ কৰিবলৈ বাঘ হাবিৰ পৰা ওলাই আহিছে। ৰাজ্যজুৰি অৰুণোদয় 3 আঁচনিৰ শুভাৰম্ভণি লোকসেৱা ভৱনত অৰুণোদয় 3 শুভাৰম্ভণি কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ 32 লাখ নতুন হিতাধিকাৰীয়ে লাভ কৰিব এই নতুন আঁচনিৰ। ৰাজ্যত বসবাস কৰি থকা স্থানীয় বাসিন্দাসকলে এই আঁচনিৰ সুবিধা লাভ কৰিব। অৰুণোদয় 3 আঁচনিৰ সুবিধা লাভ কৰিবলৈ বৰ্তমানৰ হিতাধিকাৰীসকলকে ধৰি সকলো যোগ্য মহিলাই নতুনকৈ আবেদন কৰিব পাৰিব। ৰেচন কাৰ্ড নাথাকিলে নাপাব অৰুণোদয়ৰ সুবিধা। 25 বছৰ ঊৰ্ধৰ বিধৱা, অবিবাহিতা, বিবাহ বিচ্ছেদিত আৰু অকলশৰীয়া মহিলাই এই আঁচনিৰ দ্বাৰা লাভান্বিত হ'ব। তৃতীয় লিংগ আৰু দিব্যাংগ আৰু চৰকাৰী পঞ্জীয়নভুক্ত বৃদ্ধাশ্ৰমত থকা মহিলা তথা বৃদ্ধা ৰোগীয়া মহিলায়ো এই আঁচনিত নতুনকৈ আবেদন কৰিব পাৰিব। মুঠ বাৰ্ষিক উপাৰ্জন 2 লাখ টকাতকৈ কম হোৱা পৰিয়ালৰ মহিলাই অৰুণোদয় 3 আঁচনিত আবেদন কৰিব পাৰিব। চৰকাৰৰ এই আঁচনিৰ দ্বাৰা আশ্ৰয়হীন পৰিয়ালৰ মহিলাও উপকৃত হ'ব। কোনে কোনে এই আঁচনিত আবেদন কৰিব পাৰিব? 45 বছৰ ঊৰ্ধৰ বিধৱা, অবিবাহিতা, বিবাহ বিচ্ছেদিত আৰু অকলশৰীয়া মহিলা এই আঁচনিৰ দ্বাৰা লাভান্বিত হ'ব পাৰিব। তৃতীয় লিংগ আৰু দিব্যাংগ আৰু চৰকাৰী পঞ্জীয়নভুক্ত বৃদ্ধাশ্ৰমত থকা মহিলা তথা বৃদ্ধা ৰোগীয়া মহিলাইও এই আঁচনিত নতুনকৈ আবেদন কৰিব পাৰিব। মুঠ বাৰ্ষিক উপাৰ্জন 2 লাখ টকাতকৈ কম হোৱা পৰিয়ালৰ মহিলাই অৰুণোদয় 3 আঁচনিত আবেদন কৰিব পাৰিব। চৰকাৰৰ এই আঁচনিৰ দ্বাৰা আশ্ৰয়হীন পৰিয়ালৰ মহিলাও উপকৃত হ'ব। আমি এইবাৰ অৰুণোদয় 3 আঁচনিটো ৰেচন কাৰ্ডৰ লগত আমি জড়িত কৰিব খুজিছোঁ। অৰ্থাৎ ৰেচন কাৰ্ডৰ নম্বৰ থাকিলেহে অৰুণোদয় পাব। প্ৰথম অৰুণোদয় পাব কোনে লাগে? বিধৱা মহিলাগৰাকী, অৰ্থাৎ যি পৰিয়ালত বিধৱা মহিলা আছে সেই পৰিয়ালে অৰুণোদয় আঁচনি পাব লাগে। যদি কোনোবা পৰিয়ালত 45 বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি বিবাহ বিচ্ছেদ হোৱা মহিলা আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি স্বামীয়ে বিবাহ বিচ্ছেদ আইনমতে দিয়া নাই কিন্তু এৰি থৈ গুচি গ'ল তেনেকুৱা মহিলা থকা পৰিয়ালত অৰুণোদয় পাব লাগে। এইটো হ'ল অৰুণোদয় প্ৰথম নিয়ম। দ্বিতীয় অৰুণোদয় কোনে পাব লাগে? কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে, পুৰুষ আৰু মহিলাৰ পিছত আৰু এটা লিংগ থাকে উভয় লিংগ, উভয় লিংগ থকা পৰিয়ালতো অৰুণোদয় আমি দিব লাগে। তৃতীয়তে যাৰ ঘৰত দিব্যাংগ ব্যক্তি আছে, কাৰণ পৰিয়ালটোৱে দিব্যাংগ ল'ৰা ছোৱালী এটাক চাবৰ কাৰণে খৰচ কৰিব লাগে, দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অৰুণোদয় দিব লাগে। তৃতীয়, চৰকাৰী বৃদ্ধাশ্ৰমত যিসকল আইতা থাকে সেই আইতাসকলক আমি অৰুণোদয় দিবই লাগে। তৃতীয়তে যাৰ ঘৰত এইডছৰ বেমাৰী আছে, থেলাচেমিয়া আছে, হিমোফেলিয়া আছে, চেৰিবেল পালচি আছে, কুষ্ঠৰোগ আছে, অৰ্টিজিম আছে, এওঁলোকৰ পৰিয়ালতো আমি অৰুণোদয় দিব লাগে। কোনোবা মহিলা যদি ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰে তেওঁলোককো ডিচিসকলে বিচাৰি উলিয়াই অৰুণোদয় দিব লাগে। আৰু এইখিনি মহিলাক অৰুণোদয় দিয়াৰ পিছত যিখিনি বাকী থাকে
সেইখিনি যার বার্ষিক উপার্জন 2 লাখ টকাতক কম তেওঁলোকে অরুণোদয় আসনি পাব পাৰিব। অর্থাৎ প্রথমতে বিধবা ডাইভোর্স মহিলা দিব্যাঙ্গ ব্যক্তি থকা পরিয়াল আৰু বেমাৰী ব্যক্তি থকা পরিয়াল HIV থেলাসেমিয়া হিমোফেলিয়া আৰু ভিক্ষা কৰি খোৱা আই মাতৃসকলক আগত অরুণোদয় দি যিখিনি বাছি ৰব সেইখিনি আমি দুখীয়া পৰিয়ালক অরুণোদয় দিম 2 লাখ টকাতকৈ যাৰ আৰ্থিক উপার্জন কম। রেশন কার্ডৰ ক্ষেত্ৰত আমি 4 লাখ টকাৰ মৰ্যাদা ৰাখিছো যে 4 লাখ টকা বার্ষিক উপার্জন হলেও রেশন কার্ড পাব, কিন্তু অরুণোদয় 2 লাখ টকা বার্ষিক উপার্জন হলে অরুণোদয় পাব, তাতকৈ বেছি টকা উপার্জন করা পরিয়ালে অরুণোদয় নাপায়। রেশন কার্ডৰ ক্ষেত্ৰতো আমি এটা নিয়ম কৰিছো যে 2 লাখৰ তলৰ পৰিয়ালক প্ৰথমতে রেশন কার্ড দিহে বাকী থকা ৰৈ যায়, তেতিয়াহে আমি 4 লাখলৈকে যাম, নহলে আমাৰ মানদণ্ড 2 লাখ টকাতে সীমাবদ্ধ হ'ব। ইফালে কোনে আবেদন কৰিব নোৱাৰিব অরুণোদয় 3 সাংসদ বিধায়ক মুখ্য কার্যবাহী সদস্য প্রাক্তন সাংসদ প্রাক্তন বিধায়ক প্রাক্তন মুখ্য কার্যবাহী সদস্য প্রাক্তন কার্যবাহী সদস্য পরিয়ালে নোৱাৰিব। পঞ্চায়েতী ৰাজ প্রতিষ্ঠান নগরিয়া স্থানীয় সংস্থা আর স্বায়ত্তশাসিত পরিষদ হস্ত অনুসূচিত অন্তর্গত গ্রাম্য পরিষদ উন্নয়ন সমিতির বর্তমান সদস্য পরিয়ালে নোৱাৰিব। চিকিৎসক অভিযন্তা স্থাপত্যবিদ চার্টার্ড একাউন্টেন্ট ব্যাংক বিষয়া উকিলৰ পরিয়ালেও অনুদান আসনি নাপাব। বিশ্ববিদ্যালয় মহাবিদ্যালয় উচ্চতর মাধ্যমিক বিদ্যালয় কনিষ্ঠ মহাবিদ্যালয় উচ্চ মাধ্যমিক বিদ্যালয় উচ্চ প্রাথমিক আর নিম্ন প্রাথমিক বিদ্যালয়ের শিক্ষকর পরিয়ালেও ঠিকাভিত্তিক আর অস্থায়ী শিক্ষকক সামরি কোনেও এই আসনিত আবেদন করব নোৱাৰিব। অঙ্গনবাড়ী কর্মী মধ্যাহ্ন ভোজন কর্মী আশা কর্মী আশা তত্ত্বাবধায়ক তথা গাঁও প্রধানকে ধরে যিকোনো সরকারি নিয়মীয়া কর্মচারী পেনশনার অথবা ঠিকাভিত্তিক কর্মচারীর পরিয়ালেও আবেদন করব নোৱাৰিব। আয়কর পরিশোধ করা সরকারি ঠিকাদার আর যুগনিয়া রিয়েল এস্টেট বিল্ডার উদ্যোগপতি ব্যবসায় অনুজ্ঞাপত্র প্রাপ্ত ব্যক্তির পরিয়ালেও নোৱাৰিব। আয়কর পরিশোধ করা ব্যবসায়ী উদ্যোগী দোকানী ব্যাপারী পরিয়ালে নোৱাৰিব। চারিচকীয়া মটর বাহন থকা পরিয়াল অরুণোদয় প্লাস অথবা তেনে ধরনের আসনির অধীনত রাজ্য সরকারের অরুণোদয় 3 ধনরাশির সমপরিমাণের অথবা তাতক অধিক পরিমাণের ধন লাভ করা পরিয়ালেও এই আসনিত আবেদন করব নোৱাৰিব। রাষ্ট্রীয় খাদ্য সুরক্ষা আইন 2013 অধীনত অসম খাদ্য সুরক্ষা বিধির দ্বারা নির্ধারিত আয়তক অধিক আয় থকা পরিয়ালেও আবেদন করব নোৱাৰিব অরুণোদয় 3। এতিয়া অরুণোদয় কোনে কোনে নাপাব এই বিষয়েও আমি জনাটো উচিত। আমার মন্ত্রী বিধায়ক প্রাক্তন মন্ত্রী প্রাক্তন বিধায়ক এওঁলোকর পরিয়ালে অরুণোদয় নাপায়। পঞ্চায়েতী রাজৰ বর্তমানৰ সদস্য বা কোনোবাই যদি মেম্বার অহা ইলেকশনত জিকে বা প্রেসিডেন্ট সেক্রেটারি জিকে তেওঁলোকে নিজৰ নাম অরুণোদয়ৰ পৰা বাদ দিব লাগিব। আজি দিনত পঞ্চায়েত নাই সকলোৱে লব পাৰিব, কিন্তু যদি তেওঁলোকে ভৱিষ্যতে পঞ্চায়েতত মেম্বার সদস্য প্রেসিডেন্ট হয় অরুণোদয় আজি ললেও তেতিয়া তেওঁলোকে অরুণোদয়টোৰ পৰা নিজৰ নাম গুচাব লাগিব। যিসকলে মেম্বার প্রেসিডেন্ট হম বুলি ভাবি থৈছে তেওঁলোকে এই পইণ্টটো মনত ৰাখিব। চৰকাৰী চাকৰিয়াল পেছাদাৰী ব্যক্তি শিক্ষক পেনশনাৰ আন কোনেও অরুণোদয় নাপাব, আনকি অঙ্গনবাদী কর্মী আশা ওয়ার্কারেও অঙ্গনবাদী আমাৰ অরুণোদয় নাপাব। তেওঁলোকৰ কাৰণে আমি বেলেগকৈ চিন্তা চৰ্চা কৰি আছো, কিন্তু অরুণোদয় আসনিত সরকারৰ পৰা উপার্জন কৰা ব্যক্তিয়ে লাগিলে 1 টকা উপার্জন কৰক লাগিলে 1 লাখ টকা উপার্জন কৰক তেওঁলোকে অরুণোদয় নাপাব। এইটো হল অরুণোদয় নিয়ম, ঠিকাদারে অরুণোদয় নাপাব। আৰু অরুণোদয় আমাৰ যাৰ ঘৰত 4-চকীয়া বাহন আছে 15 বিঘাতকৈ বেছি মাটি আছে এই ধৰণৰ কেইবাটাও নিয়ম কৰা আছে যোনে অরুণোদয় আসনি নাপাব। অর্থাৎ আমার লক্ষ্য হল যাতে গাঁৱৰ আৰু চহৰৰ
আটাইতকৈ দুখীয়া দৰিদ্ৰ মানুহখিনিহে পৰিয়ালখিনিহে অৰুণোদয় আঁচনি পাব পাৰে। এই মুহূৰ্তে এক ব্ৰেকিং নিউজ। ট্ৰেডিং গোচৰত ৰঞ্জিত কাকতিৰ জামিন মঞ্জুৰ কৰা হৈছে। ৰঞ্জিত কাকতিৰ জামিন মঞ্জুৰ কৰিছে ডিব্ৰুগড় আদালতে। 11,000 কোটি টকাৰ প্ৰবঞ্চনাত অভিযুক্ত ৰঞ্জিত কাকতি ইতিমধ্যে 11 কোটি টকাৰ প্ৰবঞ্চনাত অভিযুক্ত ৰঞ্জিত কাকতিক জামিন মঞ্জুৰ কৰা হৈছে। পুনৰ জনাইছোঁ, এই মুহূৰ্তৰ ব্ৰেকিং নিউজ। ট্ৰেডিং গোচৰত ৰঞ্জিত কাকতিৰ নাম সাঙুৰ খাইছিলে। ৰঞ্জিত কাকতিৰ জামিন মঞ্জুৰ কৰিছে ডিব্ৰুগড় আদালতে। জামিন মঞ্জুৰ কৰিছে ৰঞ্জিত কাকতিৰ। 11,000 কোটি টকাৰ প্ৰবঞ্চনাত অভিযুক্ত ৰঞ্জিত কাকতি। ট্ৰেডিং এপছৰ জৰিয়তে ধন আত্মসাত কৰাৰ অভিযোগ আছিল ৰঞ্জিত কাকতিৰ বিৰুদ্ধে। ট্ৰেডিং গোচৰত প্ৰথমটো মুখ ঠেকেচা ডিব্ৰুগড় আৰক্ষীৰ। ইতিমধ্যে জামিন মঞ্জুৰ কৰা হৈছে ৰঞ্জিত কাকতিৰ। ২০২৬ অৰুণোদয় আঁচনি বন্ধ কৰাৰ হুংকাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। 26ত কংগ্ৰেছৰ চৰকাৰ আহিলে অৰুণোদয় বন্ধ কৰি দিব বুলি মন্তব্য কৰে কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। অৰুণোদয় সলনি ন লক্ষ্মী আঁচনি অনাৰ ঘোষণা ভূপেন বৰা। ন লক্ষ্মী আঁচনিৰ জৰিয়তে প্ৰতিগৰাকী মহিলাক প্ৰতিমাহৰ 9 তাৰিখে 3,000 টকা দিয়া হ'ব বুলি মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। অৰুণোদয় কৰাৰ কাৰণে আমি বেয়া পোৱা নাই, কিন্তু অৰুণোদয় দি পেলাই আমাৰ ৰাজ্য নচলে। আমাৰ এতিয়া 12,600 চাকৰিৰ বিপৰীতে 32 লাখে এপ্লাই কৰিছে। সেই 32 লাখৰ 12,600 বাৰু চাকৰি পাব, বাকীখিনি কথা মুখ্যমন্ত্ৰীয়ে ভাবিছে নাই ভবা, আমি সেইখিনি কথা চিন্তা কৰি আছোঁ। আৰু আমাৰ চৰকাৰ যেতিয়া 2026 চনত আহিব, আমি অৰুণোদয় বন্ধ কৰি আমি ন লক্ষ্মী আঁচনি প্ৰৱৰ্তন কৰিম। মুখ্যমন্ত্ৰীয়ে বাছি বিজেপি মেম্বাৰশ্বিপ ল'লেহে অৰুণোদয় দি আছে। এতিয়া বিজেপি মন্ত্ৰী MLAবিলাক মিটিঙলৈ গ'লে মানুহ নহয়, ফৰ্ম দি পেলাই ফৰ্ম দিম বুলি কৈ মিটিঙলৈ মানুহ গোটাবলগীয়া হৈছে। কিন্তু আমাৰ কংগ্ৰেছৰ নেতৃত্বত যেতিয়া বিৰোধী চৰকাৰ আহিব, আমাৰ যেতিয়া চৰকাৰ হ'ব, তেতিয়া আমি ন লক্ষ্মী প্ৰতিটো পৰিয়ালক জাত পাত ধৰ্ম ভাষা বিশ্লেষণ নকৰাকৈ প্ৰত্যেকগৰাকী পাবলগীয়া মহিলাক আমি 3,000 টকাকৈ প্ৰতিমাহৰ 9 তাৰিখে ন লক্ষ্মী দিম। ইফালে ভূপেন বৰা কটাক্ষ কৰি মন্ত্ৰী পীয়ুষ হাজৰিকাই কয় যে মই নাভাবোঁ কংগ্ৰেছৰ চৰকাৰ হ'ব। যদি তেওঁলোকৰ সপোনৰ চৰকাৰ হয় তেনেহ'লে অৰুণোদয় আঁচনি নিশ্চয় বন্ধ কৰিব, কিয়নো বেলেগ একোৱে তেওঁলোকে কৰিব নোৱাৰে। কংগ্ৰেছে মিছা প্ৰতিশ্ৰুতি দি চৰকাৰ গঠন কৰা হিমাচল, কৰ্ণাটক, তেলেংগানাৰ অৰ্থনৈতিক অৱস্থা পুতলগা। য'তে মিছা প্ৰতিশ্ৰুতিৰে চৰকাৰ গঠন কৰিছে সেই ৰাজ্যৰ অৰ্থনীতি ধ্বংসৰ গৰাহত পৰিছে। গতিকে কংগ্ৰেছে সপোনত চৰকাৰ বনাব, আমি দিঠকত চৰকাৰ বনাম বুলি কয় মন্ত্ৰী পীয়ুষ হাজৰিকাই। ভূপেন বৰা ডাঙৰীয়াই প্ৰথম কথাটো হয়, কংগ্ৰেছৰ যদি তেখেতলোকে সপোনৰ চৰকাৰখন যদি হয়, মই নাভাবোঁ কংগ্ৰেছৰ চৰকাৰ হ'ব। তেখেতলোকৰ সপোনৰ চৰকাৰখনতটো ডেফিনেটলি অৰুণোদয় বন্ধ কৰিব, বেলেগটো কৰিব নোৱাৰে। তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল হিমাচলত, হিমাচলৰ অৰ্থনৈতিক অৱস্থা ধ্বংস হৈ গৈছে, কৰ্ণাটকৰো ছেইম অৱস্থা, তেলেংগানাৰো ছেইম অৱস্থা। গতিকে কংগ্ৰেছে য'ত প্ৰতিশ্ৰুতি দি মিছা প্ৰতিশ্ৰুতি দি চৰকাৰলৈকে আহিছে, তাত সেই ৰাজ্যৰ অৰ্থনীতি ধ্বংসৰ গৰাহত পৰিছে। গতিকে তেখেতলোকে সপোনত চৰকাৰ বনাব, আমি পুনৰ দিঠকত চৰকাৰ বনাম। ইফালে 26ত কংগ্ৰেছৰ চৰকাৰ আহিলে অৰুণোদয় বন্ধ কৰিম বুলি হুংকাৰ দিয়াৰ পিছতে ভূপেন বৰাক বাক্যবান বিজেপি নেতা মন্ত্ৰী। 4 বাৰ হৰা মানুহে চৰকাৰ বনোৱাৰ কথা কোৱাটো হাস্যকৰ, 4 বাৰ হৰাৰ পিছত এনেদৰে কোৱাটো হাস্যকৰ বুলি কটাক্ষ কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। ভূপেন বৰা এতিয়াও কি চৰকাৰ বনাম বুলি ভাবি আছে নেকি? 4 বাৰকৈ একেৰাহে হৰা মানুহ এটাই যদি চৰকাৰ বনাওঁ বুলি কয়, এইটোতো হাস্যকৰ কথা। গতিকে আপোনালোকে তেওঁলোকৰ নিউজ কিয় বজাই আছে? আঁচনিটো আমাৰ দৰে কৰিব বিচাৰিছে, এইটো বহুত ভাল কথা। তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছে, হয় নহয়? একেৰাহে এই হাৰা মানুহবিলাকক বেছি ইণ্টাৰভিউ নল'ব। ইমান হাৰা মানুহৰ ইণ্টাৰভিউ ল'লে মানুহেও দুখ পায়, ইমান পাব্লিকে ভোট দি জিকায়, জিকা মানুহবিলাকেও দুখ পায় মনত, আৰু মানুহে ভাবে যে হাৰা মানুহকো ইমান টিভিত ওলাই বুলি ভাবে। 4 বাৰ ইলেকশ্যন হাৰা মানুহে চৰকাৰ বনোৱা কথা ক'লে শোভা নাপায়। তেওঁলোকৰ কোনোবা জিকা মানুহে যদি কিবা কয় তেতিয়াহ'লে আমি শুনিম, জিকা মানুহে নাই দলটোত, গোটেই হৰা মানুহৰে ভৰ্তি হৈ আছে। এতিয়া জিকা মানুহ নথকা দলটোৱে আৰু ক'ত চৰকাৰ বনোৱাৰ কথা কয়? যিসকল জিকা মানুহ আছে তেওঁলোকৰ মাজত, তেওঁলোকক সুধিব তেওঁলোকে কি কয়। ইফালে চৰকাৰ গঠন কৰিবলৈ দলৰ প্ৰয়োজন, কংগ্ৰেছ দল এতিয়া নাই। ভূপেন বৰাৰ মন্তব্যৰ পিছতে কংগ্ৰেছক এনেকৈ সমালোচনা কৰে বিধায়িকা সুমন হৰিপ্ৰিয়ে।
সরকার গঠন করব কারণেতো দলের একটা দলের প্রয়োজন হব, সেই দলটো এটা আমার দেখা নাই, সেই দলটো এটা কতোতে নাই। পার্টির ভিতর যান সাকসন চকি মেজ কি ভাঙি কংগ্রেসের দুটুকুরা হয়ে আছে, যেটা চৌকস নজিদ নোটিশ দিছে এইজনের ওপর ডর ডর লিডারের ওপর কি চকি মেজ টেবুল ভাঙিছে সভাকক্ষত রাজীব ভবনত গিয়ে পেলায় চাওক গে আমার ভারতীয় জনতা পার্টিরপরা কিছু লাইন চুর করে পেলায় গাইছে। কারণ আমার সরকারে জাতি ধর্ম নির্বিশেষে সকল মহিলা গরিব, মুখ্যমন্ত্রী মহোদয় নিজেই কলে আজি যে বহুত প্রপত্র ফিল আপ করা নাছিল হয়তো বিরোধী, কিন্তু আমি সকলকে দিম। গতি অরুণোদয় আমার ক্ষেত্রে জাতি ধর্মটি দূরের কথা, আমি পার্টিও নাচাও, আনকি আমি পার্টিও নাচাও, আমি সকলকে অরুণোদয় দিবলে গই আছো। 2026 সনত কংগ্রেস কার্যালয়ের তলা বন্ধ হব। ডিমত শরাই সফুরালৈ রাইজে এপিডিসিএলক গতালে স্মার্ট মিটার, ঘরেরপরা স্মার্ট মিটার খুলি আনি শরাইত কলপাতেরে সজা এপিডিসিএলক জমা দিলে গাঁওবাসী। ভুক্তভোগী রাইজে বহুবার ডিমর এপিডিসিএল কার্যালয়ের প্রতিবাদী কার্যসূচী গ্রহণ করার লগতে কর্তৃপক্ষক তেওঁলোকৰ ঘরেরপরা স্মার্ট মিটার খুলি আনিবলে অনুরোধ জানায়, কিন্তু এপিডিসিএলে এই বিষয়ে কোনো বিহিত ব্যবস্থা গ্রহণ নকৰিলে, যার ফলত গাঁওবাসী নিজে ঘরের স্মার্ট মিটার খুলি আনি কর্তৃপক্ষক জমা দিলে। অবশ্যে এপিডিসিএলৰ কর্তৃপক্ষ গ্রহণ নকৰাত কার্যালয়ের গেটের সম্মুখতে থই দিয়ে এনেদরে স্মার্ট মিটার সমূহ। খোলাটো আমি পারমিশনটো আমি দিব নোৱাৰো, গতিকে আমি যিখিনি যিখিনি আপোনালোকে আনিছে হয় সেইখিনি আমি অফিচিয়েলি সেইখিনি এক্সেপ্ট কৰাটো আমি বিচাৰিছোঁ। গতিকে আপোনালোকে যদি জমা দি থৈ গৈছে ক'ৰবাত থৈ যাব পাৰিব, তেনেকৈ আমি নহয় সেইটো আপুনি ল'ব লাগিব, নহয় আমি ইয়াত থৈ গ'লে কোনোবা যদি কিবা হৈ যায় কাইলৈ কোনোবা হয় আমি গৈ আহিম নেকি? সেইটোতো আমিতো কোনো পাৰ্মিশ্যন দিয়া নাই, আমি চাওক কোনোবা কোনোবা আহিছোঁ নহয় জানো, কিবা কোনোবা আহিছোঁ ৰাইজ আছে না আপোনালোকৰ, আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ। আপোনালোকৰ ৰাইজ কোনোবাই মিটাৰ খুলিবলৈ গৈছিলে নেকি, কোনোবা সংগঠনৰ লিডাৰ? নাই নাই, আপোনালোকে নিজে অনা নাই জানো? নিজে সেইকাৰণে আপুনি ল'ব লাগিব। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাটৰ পৰা বিদায় লোৱা। নমস্কাৰ। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম টিএমটি এটু মাইথন স্টিল নহয় সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল।